নমস্কার আপোনালোক সকলোকে, মই মন্টুৱে মোৰ ইউটিউব চেনেল মন্টু স্পেচিয়েললৈ স্বাগতম জনাইছোঁ। আৰু আজি আমগুৰিৰ পৰা মই গুৱাহাটীলৈ যোৱা যিটো যাত্ৰা, সেই যাত্ৰাৰ দ্বিতীয় খণ্ড আপোনালোকলৈ আগবঢ়াইছোঁ। আপোনালোকে চাই ভাল পাব, চাই যাওক আজিৰ এই বিশেষ ভিডিঅ'। এতিয়া আহি আহি পাইছোঁহি তিতাবৰ। এয়া যোৰহাট জিলাৰ একদম সীমামূৰীয়া অঞ্চল তিতাবৰ। তিতাবৰৰ পৰা গোলাঘাটলৈ যোৱা ৰাস্তা আমাৰ যিটো দুদৰ আলি, দুদৰ আলি পথৰ অৱস্থা, এইভাৱে আমি গৈ আছোঁ গোলাঘাটলৈ। আৰু গোলাঘাট পাৰ হৈ আমি যাম গুৱাহাটী। কাকডোঙা পাৰ হৈছোঁ ইয়াত। নিয়ৰৰ সৈতে খেলা কৰি সেউজীয়াৰ মাজে মাজে আমি গৈ আছোঁ এয়া গুৱাহাটীলৈ। ইমান ধুনীয়া পৰিৱেশ। তিতাবৰৰ পৰা আহি আহি আমি পাই গ'লোহি গোলাঘাট চহৰ। এতিয়া গোলাঘাট চহৰ পাৰ হৈ আমি ধুদৰালিৰে গৈ থাকিম কমাৰ গাঁৱলৈ। গোলাঘাট পাৰ হ'লোঁ, পাৰ হৈ আহি আছোঁ কমাৰ গাঁৱৰ অভিমুখে, কিন্তু ৰাস্তাৰ অৱস্থা একদম বেয়া। তাকে ভাইটিয়ে কৈছে যে আমি এই ৰাস্তাৰে আহি ভুলেই কৰিলোঁ নেকি। কিন্তু এটা আমাৰ ডাঙৰ অভিজ্ঞতা হ'ল কি, আজি গোলাঘাটৰ পৰা এই কমাৰ গাঁৱলৈ ৰাস্তা চোৱা কিমান কেনেকুৱা হয়, ভালেই নে বেয়াই নে। আৰু বহুতে কৈ আছিলে যে এই ৰাস্তা চোৱাত কাম ইতিমধ্যে আৰম্ভ হৈছে, কিন্তু আমি দেখিলোঁ যে ইয়াত কোনো ধৰণৰ কামেই আৰম্ভ হোৱা নাই। আচলতে কৈ আছিলে যে হাইৱে আহি এইটো এটা মানে ফ'ৰ লেন আহি আছে, কিন্তু ফ'ৰ লেনৰ কোনো ধৰণৰ কাম কাজে হোৱা নাই। আপোনালোকে দেখিবলৈ পাইছেই যে ইয়াত কোনো ধৰণৰ কাম কাজ হোৱাই নাই এতিয়ালৈকে। কিন্তু এইটো ৰাস্তাই অহাৰ যিটো মানে আমেজ, সেইটো বেলেগ হয়। চাওক ইমান ধুনীয়া পৰিৱেশ, চাইডে চাইডে সেউজীয়াই সেউজীয়া, আৰু বাগানৰ মাজে মাজে অহাৰ যিটো মানে মাদকতা, সেই মাদকতা একদম বুজাব নোৱাৰা। আৰু আপোনালোকে দেখিছে ইমান ধুনীয়া গছবিলাক, ওখ গছ গছে গোটেই ৰাস্তাটো প্ৰায় ছাঁ পেলাই ৰাখিছে। আহি কিন্তু বেয়া নালাগিল। এই অঞ্চল চব কুমটাই হয়, আৰু ইয়াৰ ওচৰতে এজন বিশেষ ব্যক্তিৰ ঘৰ আছে ইয়াতে। সেইজন হৈছে আৰ্গিলৰ শ্বহীদ জিন্তু গগৈ ঘৰ। আৰু আমাৰ ল'ৰালৈকে আহি থকাৰ বাবে আমি ঘৰটো খুব কমৰ ভিতৰতে এৰি আহিলোঁ, গতিকে আমি দেখুৱাব আপোনালোক নোৱাৰিলোঁ, তাৰ বাবে দুঃখিত। আৰু আমি আহি আহি ইতিমধ্যেই আমি কমাৰ গাঁও পাই গৈছোঁ। এয়া চাওক কমাৰ গাঁও শেষ হৈছে, আৰু আমি ঘৰৰ পৰা প্ৰায় 106 কিলোমিটাৰমান আহি আমি এই কমাৰ গাঁও পাইছোঁ। আৰু কমাৰ গাঁৱতে ধুদৰালিয়ে 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত লগ লাগিছে। ইতিমধ্যে যানজঁটৰ অসুবিধা যাতে সৃষ্টি নহয় তাৰ বাবে ইতিমধ্যে অভাৰব্ৰিজৰ কাম চলি আছে, আপোনালোকে দেখিবলৈ পাইছে। আৰু আমি আহি আহি 37 ৰাষ্ট্ৰীয় ঘাইপথত ওলালোঁ। আমি আহি পাই গ'লোহি নুমলীগড়। আৰু নুমলীগড়ৰ ওচৰতে থকা এই নদীখন হৈছে ধনশিৰি নদী। আৰু ধনশিৰি নদী পাৰ হৈ আমি পাম নুমলীগড়। আৰু নুমলীগড়ৰ ওচৰতে আছে বোকাখাত। এতিয়া বোকাখাতত ইয়াতে ধাবাতে খাই ল'ব গৈছোঁ। ধাবা ৱাইটোকেতে আমি সোমালোহি কিবা অলপ পাতলীয়াকৈ খাই লওঁ বুলি। আচলতে ৰাতিপুৱাই ওলাই অহা ভোকো লগা সময় হৈছে, সেইটো কাৰণে আমি সোমাই ল'লোঁ ৱাইটোকেত। খাই দিলোঁ ৰুটি। এতিয়া আমি ওলাই যাওঁ পুনৰ গুৱাহাটী অভিমুখে। আহি আছোঁ, আহি আহি আৰু অলপ দূৰ পালে আমি পাই যাম বোকাখাত। এই বোকাখাত লাহে লাহে আৰম্ভ হৈছেই, আপোনালোকে দেখিছে। আমি আহি আহি কাজিৰঙাত সোমালোহি। আৰু কাজিৰঙাত যিহেতু বিভিন্ন ধৰণৰ নিয়ম আছে, ৰাস্তাত যাওঁতে বাইক লাহে লাহে চলাব লাগিব বা গাড়ী লাহে লাহে চলাব লাগে। আৰু যিহেতু বিভিন্ন ধৰণৰ বন্যপ্ৰাণী এই ৰাস্তাৰে পাৰ হয়, আৰু গতিকে বন্যপ্ৰাণী যাতে কোনো ধৰণৰ অসুবিধা নহয়, কোনো ধৰণৰ অনিষ্ট নহয়, তাৰ প্ৰতি লক্ষ্য ৰাখি আমি একদম লাহে লাহে আমি বাইক চলাই আহি আছোঁ। চাওক কিমান ধুনীয়া পৰিৱেশ, আৰু এই পৰিৱেশৰ মাজেৰে গৈ থকাৰ আমেজ বেলেগ, বুজাব নোৱাৰা। আৰু সেইবাবে আমি গাড়ীত অহাৰ পৰিৱৰ্তে আমি বাছি ল'লোঁ এই বাইকেৰে ধুনীয়া এটা যাত্ৰা। কিমান ধুনীয়া চাওক আপোনালোকে,
এইখিনিতে এটা কথা কৈ থওঁ যে কাজিৰঙাৰ অৰ্থবাৰ আপোনালোকে জানেনে? যদি নাজানে তেনেহ'লে মোৰ আগৰ এটা ভিডিঅ' আছে, সেই ভিডিঅ'টোত আপোনালোকে চাই ল'ব পাৰিব কাজিৰঙাৰ অৰ্থ কি। আচলতে কাজিৰঙাৰ কাষে কাষে যি পাহাৰ আছে, সেই পাহাৰেও কিন্তু সৌন্দৰ্য ম্লান হ'বলৈ নিদিয়ে। ইমান ধুনীয়া সৌন্দৰ্য চাওকচোন, ইমান এটা ধুনীয়া পৰিৱেশৰ মাজে গৈ থকা, বাইক চলাই থকা আৰু লাহে লাহে গৈ যিটো আমেজ পোৱা যায়, সেই আমেজটো আপোনালোকে আহিলেহে গম পাব। গতিকে এবাৰ আহি চাবচোন কি কেনেকুৱা ধৰণৰ লাগে, কেনেকুৱা ধৰণৰ অভিজ্ঞতা হয়। ইমানতে আজি এই ভিডিঅ'টো শেষ কৰিছোঁ। আপোনালোকে যদি চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু শেষত এভাগ মন্দিৰ দেখাইছোঁ, এয়া হৈছে হালধিবাৰী বুঢ়ী আই মন্দিৰ। আৰু ইয়াতে আমি সেৱা কৰি আজি এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।